এই টিকা ফটা ৰোড নেওচিও আচলতে যাব লাগিব আৰু আহি পাইছোহি আৰু যেন তেনে গৰম অত্যন্ত গৰম এইটোত ইঘাৰলৈ নামে জনা যায় এইফালে বাওঁহাতে গৈ আৰু তিন নমস্কাৰ বন্ধুসকল সকলোকে পুনৰ আন নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেল কহিবা ডেকালৈ স্বাগতম জনাইছোঁ আৰু আজি দেওবাৰ এফালে যাবলগীয়া হ'লে পটককৈ এফালে ফুৰি আহোগৈ তো ক'লৈ যাম আপোনালোকক দেখাই আছোঁ সকলো ভিডিঅ'টো চাই যাব শেষলৈকে আৰু এয়া দেখিছে একদম টিকা ফটা ৰোড বুলি কয় কিন্তু টিকা ফটা ৰোডত আচলতে ওলাই যাবলৈ মন নাযায় কিন্তু উপায় নাই আজি দেওবাৰৰ দিনটোতে বন্ধ দিনটোতে যদি নাযাওঁ যাব নোৱাৰোঁ তো গতিকে সেয়া আমাৰ বসন্তী ৰেডি হৈ আছে বসন্তী পূৰা ৰ'দে ধৰিছে তো ৰ'দ এই টিকা ফটা ৰোড নেওচিও আচলতে যাবই লাগিব উপায় নাই তো ব'লক ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ চাই যাব ভিডিঅ'টো শেষলৈকে এটা বৰ আচৰিত ধৰণৰ বস্তু আপোনালোকে দেখাবলৈ চেষ্টা কৰিম মিতিৰ ঘৰলৈ যোৱা কথা গতিকে হাঁহলৈ দুটামান মিঠাই ল'লোঁ আৰু দুটামান কাম আছিলে কামকেইটা কৰি পেলাই এতিয়া আকৌ পুনৰ আৰম্ভ কৰিছোঁ যাত্ৰা তো ব'লক চাই থাকিব ভিডিঅ'টো আৰু আজি সবতছে ভাল লাগিছে কি আজি এইটো ৰাস্তাইদি আহিছোঁ আপোনালোকে মোৰ ভিডিঅ' আগত মোৰ ভিডিঅ'ত দেখিছে আচলতে এইটো আছে NH-37 যোৰহাটৰ পৰা আচলতে যিটো ৰাস্তা আছিলে অত্যন্ত বেয়া আছিলে মানে যাব নোৱাৰা হৈ আছিলে কিন্তু এতিয়া অলপ ৰিপেয়াৰিং কৰি অলপ ভাল কৰিলে ৰাস্তাটো এতিয়া মানে যথেষ্টখিনি ভাল হ'ল আৰু এতিয়া আপোনালোকে দেখিছে ৰাস্তাটো যথেষ্ট মিহি হ'ল যাব পৰা হ'ল আৰু এতিয়া ভাল লাগিছে অহা যোৱা কৰি ৰাস্তাটো আৰু এইবাৰ আচলতে প্ৰায় দুটা বছৰ ক'ভিডৰ যি ভয়াৱহ পৰিস্থিতি হ'ব গতিকে আৰু আচলতে শ্বশুৰবাৰীত সোমাই আহিলোঁ তাতে মোৰ এয়া জেঠেও লগত আহিছে লৈ পেলাই আহি আছোঁ তাত বেছি সময় ৰোৱা নহ'লে যিহেতু বিশেষ মানুহৰ ঘৰলৈ গৈ আছিলোঁ তেওঁলোকৰ ঘৰত মাতকাৰ মাতিম আচলতে এতিয়া আমি আহি আছোঁ এটা খুব সুন্দৰ পৰিৱেশ সুন্দৰ এটা ভিতৰুৱা ৰাস্তাইদি আহি আছোঁ চাই যাব ভিডিঅ'টো শেষলৈকে আৰু একচুৱেলি আমি আহি থকা জেগাডোখৰ আচলতে মইনাপুৰীয়া নামঘৰৰ সন্মুখেদিয়ে যাব লাগিব আৰু এয়া মইনাপুৰীয়া নামঘৰৰ মূল গীতখন আৰু আপোনালোক সকলোৱে গম পায় ভাদ মাহ চলি আছে আৰু আজি ভাদ মাহৰ হৈছে আজি একেবাৰে শেষৰটো দেওবাৰ এইটো দেওবাৰ পিছত আৰু ভাদ মাহত দেওবাৰ নাই গতিকে আজি যথেষ্ট ভক্তৰ সমাগম ঘটিছে ঢেকীয়াখোৱা নামঘৰৰ নিচেই কাষতে থাকক এয়া হৈছে মইনাপুৰীয়া নামঘৰ যিটো নামঘৰ আচলতে মইনাপুৰীয়া গাঁৱৰ ৰাইজৰ নামঘৰ কিন্তু ইয়াত আচলতে যথেষ্ট ভক্তৰ সমাগম ঘটে আৰু ইয়াৰ পৰিৱেশ আচলতে যথেষ্ট ভাল আৰু খুব সুন্দৰ পৰিৱেশৰ মাজত এই মন্দিৰ নামঘৰ ভাগি আচলতে গাঁৱৰ ৰাইজে খুব সুন্দৰকৈ নিয়াৰিকৈ আচলতে নামঘৰৰ যি কাৰ্য সেই নামঘৰৰ কাম সমাধান কৰি আহিছে আমিও সেই নামঘৰৰ সন্মুখৰ ৰাস্তাটোৱেদি সেই ৰাস্তাটোৱেদি আজি আমি সেই নিৰ্দিষ্ট জেগাডোখৰলৈ গৈ আহিছোঁ গতিকে আমাৰো সৌভাগ্য আহিম আহিম বুলি আচলতে এই মাহটোত ভাদ মাহটোত আহিব নোৱাৰিলোঁ কিন্তু আজি আচলতে সৌভাগ্য ঘটিলে মন্দিৰত নামঘৰত আঁতৰৰ পৰা হ'লেও এফাকী সেৱা জনোৱাৰ গতিকে সেই সুযোগতে আপোনালোককো এই ভিডিঅ'টোৰ জৰিয়তে নামঘৰৰ কিছু পৰিৱেশৰ কিছু কিছু অলপ অলপ অংশ আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিলোঁ তো চাই যাব ভিডিঅ'টো শেষলৈকে
১৭শ শতিকাতে প্ৰতিষ্ঠা হোৱা যোৰহাট জিলাৰ মাছমজিয়াত অৱস্থিত লাদৈগড়ৰ পৰা কিছু দূৰ সোমাই আহিলেই এই ঐতিহ্যমণ্ডিত মহিমামণ্ডিত এই নামঘৰ ভাগি আচলতে পোৱা যায়। মইনাপুৰীয়া গাঁৱৰ ৰাইজৰ আচলতে মূল নামঘৰ মইনাপুৰীয়া নামঘৰ, যথেষ্ট ভক্তৰ সমাগম ঘটে ভাদ মাহত। আৰু এই নামঘৰৰ লোকবিশ্বাস অনুসৰি এই নামঘৰত চাকি ধূপ জ্বলালে ভক্তৰ মনৰ কামনা পূৰ্ণ হয়। আৰু এই নামঘৰত নৃসিংহ মোৱাৰী ভাওনাৰ আচলতে যথেষ্ট মহিমা আছে। গতিকে এই নামঘৰত আপোনালোকো আহিব, সেৱা এভাগ কৰিলে আপোনালোকৰ মনৰ কামনা সিদ্ধি কৰিব। আমি সোমাই যাব নোৱাৰিলোঁ যদিও বাহিৰৰ পৰাই মন্দিৰলৈ আমি শতকোটি সেৱা ধৰিছোঁ। আৰু যিহেতু পবিত্ৰ ভাদ মাহ চলি আছে, আপোনালোকে দেখিলেই আচলতে এই আলিটোত ইঘাৰ আলি নামে জনা যায়। এইফালে বাওঁহাতে গৈ আৰু তিনিটা আলি আছে, এইফালে এইটোত চাৰিটাই দেখিলে, চাৰিয়ে পাঁচ সাতটা হ'ল। আৰু অকণমান দূৰ আগলৈ গ'লে আপোনালোকে দেখিবলৈ পাব আৰু এনেকুৱা চাৰিটা আছে, টোটেল দেখিছে ইঘাৰ আলি ইয়াত লিখা আছে। আঁচনিৰ নামত এইটো ইঘাৰ আলি, এইটো ৰাস্তা বনোৱাৰ কাৰণে ইঘাৰ আলি এইটো এখন বেনাৰ এখন লগাই থোৱা আছে। অকণমান দূৰ গ'লেই আপোনালোকে আৰু এটা আলি পাব। টোটেল এইডোখৰত এঘাৰটা আলি সংযোজন হৈছে, গতিকে যথেষ্ট ঐতিহ্য আছে, যথেষ্ট উৎস লুকাই আছে এইডোখৰতে। আচলতে যাক লৈ আচলতে এইডোখৰ ৰাইজে আচলতে গৌৰৱ অনুভৱ কৰে, সঁচাকৈ আচলতে গৌৰৱ অনুভৱ কৰিবলগীয়া বিষয় যিহেতু এঘাৰটা আলি জইন হৈছে। আৰু একচুৱেলি ইমান বেছি গৰম নহয়, ইমান গৰম পোৱাই নাই, দেখিছেনে ৰ'দ। তো যলৈ গৈছিলোঁ আচলতে কৈছোঁৱেই, তাৰ একদম মানুহ ঢুকাইছিলে, খবৰ ক'বলৈ গৈছিলোঁ, গতিকে তাহাঁতক ঘৰত ভিডিঅ' কৰি নেদেখালোঁ। তো আমি আহি ঘূৰি আহি পাই গ'লোঁ মোৰ চচুবাৰী, ইয়াতে এইডোখৰতে মই আহিলে সাধাৰণতে বহোঁগৈ, ফেনৰ তলত বহি লাভ নাই। এইডোখৰত একদম ধুনীয়া দেখিছে, নিৰ্বিল জেগাডোখৰ, ছাঁ চবফালে। তো এইডোখৰতে বহি সদায় মজা লাগে, আহিলে মই এইডোখৰতে বহি থাকোঁ। ইয়াতে বহি এতিয়া ভাতটো খাই লৈ যাম, সোনকালে যাব লাগিব, তাতে আজি মইনামেৰ পাৰিজাতো আছে, তিনিটা চাৰে তিনিটা বজাত পোৱাকৈ। আৰু এয়া ফ্ৰী এ চি, একদম ধুনীয়া হাৱা মাৰি আছে, চাৰিওফালে নিৰ্বিল পৰিৱেশ, একদম সুন্দৰকৈ হাৱা মাৰি আছে। বন্ধুবীসকল, এতিয়া প্ৰায় তিনিটা বাজু হ'ল, মই এটা বিশেষ কাম আছিলে মানে আহিলোঁ। আৰু অত্যন্ত গৰম, এতিয়া অকণমান ৰ'দটো কমিছে, এতিয়া আহি পেলাই সেই অলপটো আহি তিয়কৰ আহি পেলাই অলপ ৰৈছোঁহি। আৰু প্ৰাকৃতিক পৰিৱেশ, আচলতে পৰিৱেশটো ইমানেই বেছি ধুনীয়া, এখন চাৰিওফালে বাগান বাগান আছে, আৰু বাগানৰ পৰিৱেশো প্ৰায় মোৰ ভিডিঅ'বোৰত দেখা, ইমানেই ধুনীয়া লাগিলে। এই সুন্দৰ পৰিৱেশৰ পৰা বিদায় মাগিব লাগিব, কাৰণ যথেষ্ট সময় হৈছে আৰু তাতে আজি দেওবাৰ, মইনা পাৰিজাত আছে। তো বলক আজি মইনা পাৰিজাতৰ কিছু আজিৰ পৰিৱেশ উপভোগ কৰোঁ। আৰু আমাৰ পিউলে চেণ্ডেলযোৰ অকণমান সৰু হৈছে, দেখিছেনে জোতা, চৰি জোতাযোৰ, এই চক
এইযোৰ মাকৰ পিন্ধি আহিলে আৰু এয়া এযোৰ ককাকৰ চেণ্ডেল পিন্ধি এই নৃত্য নাটিকা ইমানেই আছিলে। আজি ব্লগটোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ যি ভাদমহীয়া যি মইনাপুৰীয়া নামঘৰৰ যি ভক্ত সমাগম ঘটে এই ভাদমহীয়া মইনাপুৰীয়া নামঘৰৰ কিছু বাহিৰৰ পৰা হ'লেও কিছু পৰিৱেশ দেখাবলৈ চেষ্টা কৰিলোঁ, লগতে দিনটোৰ সবিশেষ দেখাবলৈ চেষ্টা কৰিলোঁ আৰু লোকসভাত আবেলি সময়ত যি মইনা পাৰিজাত থাকে, মইনা পাৰিজাতৰ যি মইনা সমনীসকল আছে তেওঁলোকে কি কৰে তাৰ কিছু দৃশ্যাংশৰ জৰিয়তে আপোনালোকক আজিৰ ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো ইমানেই আছিলে, যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, লগতে কাষত থকা বেল আইকনটো বজাই দিব যাতে মোৰ ৰাখিবলগীয়া ভিডিঅ'বোৰ ন'টিফিকেশ্যন সকলোকে আগতে পায়। তো ভিডিঅ'টো যিমান পাৰে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তো আজিৰ ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ, সকলোকে ভাল থাকক, কুশল থাকক, বাই বাই।